আমি গাড়ির চালাওতে খুব সাবধানে চালাব লাগে, যিবিলাক সুরক্ষাৰ নীতি নিয়ম আছে সেই নীতি নিয়মবিলাক পালন কৰিব লাগে, ভুল পথেৰে আমি যাত্ৰা কৰিব নালাগে সেই কথাখিনিও ক'লে। লগাইছে আৰু মোক যি মানে ৰামপিটন দিছে, তো মই এইটোৱে ক'ব খোজোঁ যে তোমালোকে মানে ক'ত বা কাজিয়া লাগিলে যে তোমালোকে আহি যাবা উৎপাত কৰিবা, কিন্তু যেতিয়া জেলত যাবা বা পুলিচে ধৰি লৈ যাব তোমাৰে যাব লাগিব, তোমাৰ লগত কোনেও নাযায়। আৰু মই লাষ্টত এইখিনি ক'ব বিচাৰোঁ যে আমাৰ এটা ডিভাইডাৰ লাগে আৰু ইয়াতে পইণ্ট পুলিচ দিলে ভাল হ'ব, তোমালোকে ট্ৰাফিক আইনবিলাক মানি চলা। থেংক ইউ, সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইমানতে অনুষ্ঠানটো সামৰিছোঁ। আমি কেতিয়াও আইন হাতত তুলি নলওঁ, আমি ৰোড ছেফটিৰ নীতি নিয়ম মানি চলিম, আমি হেলমেট পৰিধান কৰিম, আমি অত্যাধিক গতিত মটৰচাইকেল বা যান বাহন নচলাম। তাৰ লগতে এটাও খুব প্ৰয়োজনীয় কথা যে আমাৰ নিৰাপত্তা কৰ্তৃপক্ষৰ প্ৰদানো কৰিব লাগিব, নহয় আমাৰ নিৰাপত্তা নিশ্চিত কৰক। আমাৰ জয়টো বিএইচ কলেজ, জয়।